সিন্দুর লোবা মুরতে উরনি বন্ধুসকল, আমাৰ মহিম খুৰিয়ে চাদৰ মেখেলা পিন্ধিলে, কিন্তু জাংগিয়াটো খুলিলে আৰু সেইটো পৰিলে কত তোমালোকে নাজানো নহয়, তো চোৱা জ্বলি লৈ যা তোৰ জাংগিয়া, ভালকে শুকাব নোৱাৰ, এই কিলিপ থাকে লগাই দিব নোৱাৰ। বন্ধুসকল, তোমালোকে মহিম খুৰিক চাদৰ মেখেলা পিন্ধা দেখা পাইছা, তলতা নাই দেখা নহয়, দেখিবা কত নিপিন্ধি গজব বেজতি। বাচিলি জোকালে নুঢুকালে যে বন্ধুসকল, ভিডিও চাই কেনেকুৱা পাইছা কমেণ্টটো কৰি জনাই দিয়া, আৰু লাইকটো যদি এতিয়াও কাৰণে লাইকটো কৰি দিয়া, চেনেলটো যদি থকা নাই মানে ছাবস্ক্ৰাইবটো কাৰণে ছাবস্ক্ৰাইবটো কৰি দিবা, আৰু বাকী ক্লিক ক্লিক চাই থকা। ঠিক আছে, আপুনি হিৰত জানিবা ল'লে, সেন্দুৰ মূৰতলে উৰণি, কিয় আপোনাৰ এইটো নাই, আপোনাৰ আছে নেকি ফুলনি? ঠিক আছে, তই জানিবা কাপোৰ পিন্ধি ললি নেকি? ৰভাতলি গৰম হওক বা নহওক, কিন্তু তোৰ গৰম হব আজি কটি। ইয়ে বড়ি আচ্ছি বাত কহি আপ। উতলা গলি যাখলো এ চুপে যাব খুজি সাকলো তোৰ সৰদে আকো মুৰত আছে বাল, বুকুত নাই খাল, ইসলামীকৰণ হয় পাবি মজা বাল। তেনে লগ কৰ, কৰি দিম গৰম। গলতি সে আগর নয় হো তো সাবস্ক্রাইব করো, ও যে লাল বালা বটন হ্যাঁ উস পে আপনে জিজা জি ফেঁক কে মারো, ফুফা জি মুঝে নহীঁ পতা, বস ক্লিক হো জানা চাহিয়ে।